নমস্কাৰ, নিউজ এক্সপ্ৰেছৰ সমূহ দৰ্শকলৈ স্বাগতম জনাই দিনটোৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই হিয়া আহিছোঁ গুৰুত্বপূৰ্ণ খবৰলৈ। বেবেজিয়াৰ কমাৰচুকত পোনপ্ৰথমবাৰৰ বাবে আৰম্ভ হ'ল সাপ্তাহিক মহিলা বজাৰ। মহিলা সবলীকৰণৰ অংগীকাৰেৰে হাতে কামে ওলাই আহিল অৰ্ধ শতাধিক মহিলা। নগাঁও জিলাৰ বেবেজিয়া হাতীচুং কমাৰচুক অঞ্চলৰ মহিলাৰ প্ৰশংসনীয় পদক্ষেপ। 29 এপ্ৰিলত নগাঁৱৰ হাতীচুং অঞ্চলৰ কমাৰচুক গাঁৱত আৰম্ভ হয় এখন সাপ্তাহিক বজাৰ। সকলো ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে বজাৰখনে, কিয়নো এই বজাৰখনত বিক্ৰেতাৰূপে আগবাঢ়ি আহিছে অঞ্চলৰ মহিলাসকল। কমাৰচুক পথৰ দাঁতিৰ গঢ় লৈ উঠা বজাৰখনত কোনোৱে যদি ঘৰতে উৎপাদিত শাক পাচলি বিক্ৰী কৰিছে, কোনোৱে আকৌ দগা পাল্লা হাতত লৈ মাছ বিক্ৰী কৰিছে। কমাৰচুক অঞ্চলৰ সচেতন যুৱক ডেভিড দাসৰ আপ্ৰাণ প্ৰচেষ্টাত নকৈ প্ৰাণ পাই উঠা এই বজাৰখনত প্ৰথম দিনাই অঞ্চলৰ ৰাইজৰ ব্যাপক সঁহাৰি পৰিলক্ষিত হয়। আমি মানে ভাবিছোঁ অসমৰ যিটো আমাৰ সমাজ জীৱন বা আমাৰ সমাজ সংস্কৃতি যিটো আছে, আমাৰ বজাৰ সমাৰ হাত এইবিলাক লৈ পেলাই মানে এটা অসমীয়া জাতি সম্পূৰ্ণৰূপে এটা সময়ত পূৰা খন্দৰি উঠিছিলে আৰু তেনেধৰণে আছে। কিছু সময়ত মানে এই বজাৰ বা তেনেকুৱা ধৰণৰ এই পৰিৱেশবিলাক এতিয়া অসমৰ পৰা যেন আমাৰ এই সমাজ জীৱনৰ পৰা যেন লাহে লাহে আঁতৰিবলৈ লৈছে তেনেকুৱা ধৰণৰ অনুভৱ হৈছে। বহিৰাগতৰ যিবিলাক বণিক গোষ্ঠী, তেওঁলোকৰ ডাঙৰ ডাঙৰ ব্যৱসায় বণিষ্ঠৰে যিবিলাক মানে বেপাৰ আৰম্ভ কৰিছে, সেইবিলাক আমাৰ সৰু সৰু সাধাৰণ মানুহখিনিয়ে মানে সেই বজাৰত তেওঁলোকে পদাৰ্পণ কৰিবলৈ অসুবিধা হয়, অৰ্থনৈতিকভাৱে দুৰ্বল যিহেতু। সেইকাৰণে মানে মই ভাবিছোঁ থলুৱা বস্তুখিনি আৰু এখন বজাৰ অভাৱ মানে প্ৰথম কথা, কাৰণ কিয় আমাৰ উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী কৰিবৰ কাৰণে বহু দূৰলৈ নিবলগীয়া হয়, য'ত নেকি মানে যান বাহন বা যাতায়াতৰ বহুত খৰচ মানে হেৰি হয়, যিবিলাক মানে আমাৰ কৃষকসকলে সেই মূল্যটো পাবৰ কাৰণে বহুত অসুবিধা হয়। সেইকাৰণে মানে কি হয়, আমি ভাবিছোঁ থলুৱাভাৱে এখন যদি আমি বজাৰ সৃষ্টি কৰিব পাৰোঁ, তাতে আমাৰ থলুৱা কৃষকসকলে মানে সেই বস্তুখিনি বিক্ৰী কৰি তেওঁলোকে সেই যিবিলাক যাতায়াতৰ খৰচটো মানে তাৰ পৰা ৰাহি হ'ব আৰু সেইখিনি পইচাৰে তেওঁলোকে মানে শিক্ষা হওক বা কিবাকিবি নিজৰ ল'ৰা ছোৱালীক পঢ়াৰ ভৰণ পোষণ দি এক সামাজিকভাৱে তেওঁলোকে নিজৰ মানে সকলোতে যাতে নিজৰ উচ্চ আসনেৰে তেওঁলোকে নিজৰ অসমীয়া জাতিটোক আগুৱাই নিব পাৰে, সেইকাৰণে মই এটা পৰিকল্পনা কৰিছোঁ। প্ৰতি সোমবাৰে হ'বলগীয়া বজাৰখনৰ জৰিয়তে অঞ্চলটোৰ ৰাইজো যথেষ্ট উপকৃত হ'ব বুলি স্থানীয় ৰাইজে মন্তব্য কৰে। বজাৰখনত বজাৰখন আঁত ধৰি দিয়াজন হ'ল আমাৰ ডেভিড দাস, আৰু লগতে আমি মহিলাসকল আছোঁ। আমাৰ মহিলাসকলে সকলোৱে মিলিজুলি ইয়াতে আমাৰ বজাৰখন যেনেকৈ আজি প্ৰথমবাৰ, আজি প্ৰথম সোমবাৰে আমাৰ বজাৰখন বহিছে আৰু প্ৰতি সোমবাৰে সোমবাৰে বজাৰখন বহিব। আমাৰ গাঁৱৰে থলুৱা শাক পাচলি আমাৰ মহিলাসকলে ধৰি নিজে ঘৰতে তৈয়াৰ কৰা আনি পেলাই তেওঁলোকে ইয়াতে বিক্ৰী কৰিবলৈ লৈ আহিছে, বাকী সকলোৱে আমি কিনিছে হয়। গতিকে আমি আশা ৰাখিছোঁ আমাৰ বজাৰখন এনেকৈ প্ৰতি সোমবাৰে সোমবাৰে আমাৰ মহিলাসকলৰ ডেভিড দাসৰ যুগত মহিলাসকলে সকলোৱে আমি আগবঢ়াই লৈ যাম বুলি ভাবিছোঁ আৰু আমি স্বাৱলম্বী হ'ম বুলি ভাবিছোঁ। বেবেজিয়াৰ পৰা দেৱব্ৰত বৰাৰ নিউজ, নিউজ এক্সপ্ৰেছ অসম।